आप कितनी भी बड़ी गलती क्यों ना कर लो, आप कितनी भी बड़ी चूक क्यों ना कर लो, अगर आप परमेश्वर के साथ चल के काम करना शुरू कर दोगे, वो आपको वापस आपके महानता के रास्ते पे ला देगा। वो परमेश्वर तब मत सोचेगा मैंने बहुत बड़ी गलती कर दी, मैंने बहुत बड़ी भूल कर दी, अब मैं अपनी महानता के रास्ते पे नहीं आ सकता, वो मैंने गलत व्यक्ति से शादी कर ली, वो मैंने गलत ये कर लिया। इस ओके अब सही कर लो, परमेश्वर के साथ चलना शुरू कर दो और परमेश्वर आपको महानता के रास्ते पे वापस ले आए। हार मत मान लीजिए क्योंकि केवल आपने गलती कर दी। इस ओके ये परमेश्वर है, वो बुद्धिमान परमेश्वर। तो परमेश्वर आपको पता है हम कौन सी बेवकूफी करेंगे, हम कौन सी गलती करेंगे, उसके बाद भी वो इतना बुद्धिमान है, इतना शक्तिशाली है कि वो हमें महान बना सकता है। हालेलुया। প্ৰভুৰ প্ৰশংসা হওক, চিঞৰি পাব পাৰে গৌৰৱ গৌৰৱ। অ ধন্যবাদ দিছোঁ প্ৰভু আপোনাৰ দয়াৰ বাবে, আপোনাৰ কৰুণাৰ বাবে, আপোনাৰ প্ৰেমৰ বাবে, আপোনাৰ জ্ঞানৰ বাবে, আপোনাৰ বুজনিৰ বাবে। ধন্যবাদ আপোনাৰ আত্মাৰ উপস্থিতিৰ বাবে আমাৰ জীৱনত। ধন্যবাদ আপোনাৰ লিখিত বাক্যৰ বাবে, বাইবেলৰ বাবে। ধন্যবাদ দিছোঁ প্ৰভু, ধন্যবাদ ধন্যবাদ ধন্যবাদ। এইটো যি সেৱা আমাৰ হাতত আপুনি গতাই দিছে, ধন্যবাদ দিছোঁ। এইটো সময় যিটো আপুনি আমাক দিছে, তাতে আমি আপোনাৰ বাক্যৰ পৰা শিকো আৰু আগবাঢ়ি যাওঁ। কৈছোঁ প্ৰভু আমাৰ বুজনি চকু মুকলি হৈ আছে। এই প্ৰাৰ্থনা প্ৰভু যীশু খ্ৰীষ্টৰ নামত বিচাৰিছোঁ, আমেন। প্ৰভুৰ প্ৰশংসা হওক। পঢ়িব পাৰে, হয় আপোনালোকে হাঁহি ওচৰত থকাজনক আদৰণি জনাব পাৰে, ক'ব পাৰে আপোনাক আদৰণি জনাইছোঁ। ঈশ্বৰে আমাক বহুতো বস্তু দিছে, কোনোবাই ক'ব পাৰে বালক আপুনি যেতিয়াই আৰম্ভ কৰে এই শাৰীবিলাকৰ সৈতে কেনেকৈ আৰম্ভ কৰে, যে ঈশ্বৰে বহুতো বিলাক দিছে, বহুতে নাজানে যে ঈশ্বৰে তেওঁবিলাকক বহুতো দিছে, সেইকাৰণে তেওঁলোকে সেই জীৱনত সংঘৰ্ষ কৰে বহুতোবিলাক পাবৰ বাবে, নেকি ইতিমধ্যে তেওঁবিলাকক দিয়া হৈছে। প্ৰভুৰ প্ৰশংসা হওক। সেয়ে এইটো বহুত আৱশ্যক হয় যে আপুনি বিচাৰিব যে ঈশ্বৰে আপোনাক কি দিছে, আৰু যেতিয়া আপুনি এইবিলাকক অনুসন্ধান কৰি ল'ব তেনেহ'লে আপুনি ঈশ্বৰৰ সেই প্ৰেমক দেখি আশ্চৰ্য হৈ পৰিব। হালেলুয়া। যে ঈশ্বৰে আমাক কিমান প্ৰেম কৰে, ঈশ্বৰে আমাৰ বাবে কিমান সুন্দৰ আঁচনি বনাইছে। হালেলুয়া। কওক যে ঈশ্বৰে মোৰ বাবে সুন্দৰ আঁচনি বনাইছে, কিন্তু হ'ব পাৰে যে কিছুমান বেলেগ ধৰণৰ পৃষ্ঠভূমিৰ পৰা আহিছে আৰু তেওঁবিলাকৰ সৈতে যি ভাৱনা আছে সেইটো সঠিক নহয়। বহুতো বাৰ বহুতো কম লোকবিলাক থাকে যি নেকি বিশ্বত ডাঙৰ হ'বৰ কাৰণে আঁচনি বনাই আছে। ভাবি চাওক আমাৰ দেশত ডেৰ আৰব লোকবিলাক আছে, সেই ডেৰ আৰব লোকবিলাকৰ মাজত কিমান লোকে আছে যিয়ে নেকি প্ৰধানমন্ত্ৰী হ'বলৈ আঁচনি বনাইছে, কিমান লোকে বনাইছে? এইটোৱে আপোনাক ক'ব যে সাধাৰণতে লোকবিলাক কোনো ডাঙৰ কথা নাভাবে, সাধাৰণতে বহুতো লোকবিলাকৰ ভৱিষ্যতত কোনো আশা নথকাৰ নিচিনা, সাধাৰণভাৱে নিজকে নিজে লোকবিলাক মহত্বপূৰ্ণ বুলি নাভাবে, সাধাৰণভাৱে লোকবিলাকক নালাগে যে তেওঁবিলাকে কিবা এটা ডাঙৰ কৰিব পাৰে। এই ভাৱনা সামান্যতা লোকবিলাকত নাথাকে। এইটো কাৰণ হয় যে এইটো কোৱা হয় জগতৰ 1% লোক, 99% লোকবিলাকৰ ওপৰত পইচাৰ আনন্দ লয়, কেৱল 1% লোক। কাৰণ এইটো হয় যে যিটো পৃষ্ঠভূমিৰ পৰা তেওঁবিলাকে আহিছে তেওঁবিলাকক লাগে যে মই বৰ দৰিদ্ৰ পৰিয়ালৰ পৰা আহিছোঁ, হ'ব পাৰে মই ইমান ধনবান হ'ব নোৱাৰোঁ, ইমান পঢ়া লিখা নহয় পালক, 2+2 এইটোও নহয়। আপুনি কৈছে যে মোক চেলত 1000 হৈ যাওক, মোৰ দ্বাৰাই নহব, কিয়নো তেওঁবিলাকে একেৰাহে সেই পৃষ্ঠভূমিক চাই আছে, পৃষ্ঠভূমিৰ বিষয়ে, সেই পটভূমিৰ বিষয়ে নিৰন্তৰে
তেওঁবিলাকৰ দৃষ্টিকোণ, তেওঁবিলাকৰ ধ্যান পৰিস্থিতিবিলাকত আছে, যিবিলাকত পৰিস্থিতি তেওঁবিলাকে জীয়াই আছে। কিন্তু যদিহে আপুনি ঈশ্বৰৰ বাক্য সত্যতাৰে গ্ৰহণ কৰি লয়, তাতে এইটো কোনো পাৰ্থক্য নহয় যে আপুনি যৰ পৰাই নাহক কিয়, যদিহে আপুনি ঈশ্বৰৰ বাক্য সত্যতাৰে গ্ৰহণ কৰি লয়, তাতে এইটো কোনো পাৰ্থক্য নহয় যে আপুনি যৰ পৰাই নাহক কিয় আৰু আপুনি কিমান কষ্ট উঠাইছে, আপুনি মহান হ'ব পাৰে আৰু মহান কাৰ্য কৰিব পাৰে। প্ৰভুৰ প্ৰশংসা হওক, মহানতাৰ কাৰণে আহ্বান কৰা হৈছে। এইটো কেৱল এটা উক্তি নহয়, আপুনি অনুসন্ধান কৰক যে আপোনাক কিমান ঠাইত ৰাতিপুৱা শুই উঠি আপোনাৰ ঘৰত কোনোবাই কয় নেকি যে মহানতাৰ কাৰণে আহ্বান কৰা হৈছে। যি কাৰ্যালয়ত আপুনি যায় তাত কোৱা হয় নেকি যে আপোনাক মহানতাৰ কাৰণে আহ্বান কৰা হৈছে। যিটো আপুনি প্ৰাৰ্থনা কৰে তাত কোৱা হয় নেকি যে আপোনাক মহানতাৰ কাৰণে আহ্বান কৰা হৈছে। যি কিতাপ লিখা আছে তাত লিখা হৈছে নেকি যে আপোনাক মহানতাৰ কাৰণে আহ্বান কৰা হৈছে। কোনো তেওঁবিলাকে নিবিচাৰে যে আপোনালোকে সঠিক চোৱাটো আৰম্ভ কৰি নিদিয়। মোৰ প্ৰশংসা হওক, সেয়ে আপুনি আপোনালোকৰ মন নিজে বনাই ল'ব লাগিব যে মই যিয়ে পৃষ্ঠভূমিৰ পৰা নহওঁ কিয়, যৰে পৰা নাহোঁ কিয়, এতিয়া মই সকলোবিলাক কৰিব পাৰোঁ, এতিয়া মই নতুন জন্ম হওঁ। প্ৰভুৰ প্ৰশংসা হওক, হালেলুয়া। এইটো এটা ভাৱনা হয় যিটো আপুনি নিজৰ ভিতৰত বিকশিত কৰিব লাগিব, এটা নিয়ম আছে যিটো আপুনি জানিব লাগিব। বাইবেলে আব্ৰাহামৰ বিষয়ে কৈছে যে ঈশ্বৰে আব্ৰাহামৰ ওচৰলৈ আহিলে আৰু আব্ৰাহামক ক'লে তোমাৰ এটি সন্তান হব, কিন্তু আব্ৰাহামে নিজৰ পৃষ্ঠভূমিৰ বাবে পটভূমিৰ বাবে আশীৰ্বাদক গ্ৰহণ কৰিব পৰা নাছিলে। আব্ৰাহামে ক'লে যে মোৰ পত্নী এতিয়া বাঞ্জী হৈছে, তাই 65 বছৰ হৈ গৈছে আৰু গৰ্ভত ইমান এতিয়া শক্তি কত যে তেওঁ সন্তান জন্ম দিব, বাদ আপুনি মোৰ কাৰণে বৰ ভাল সপোন দেখিছে, মই নকৰৰ দ্বাৰাই কাৰ্য চলাই লো। ভাবি চাওক, মহান কাম, মহান আব্ৰাহাম মহান কাৰ্য কৰিব বিচৰা নাছিলে। ভাবিলে যে যি ঘৰৰ যিটো দাস আছে সেইটো যথেষ্ট। ঈশ্বৰে এটা ডাঙৰ সপোন লৈ আহিছিলে। ঈশ্বৰে আব্ৰাহামক কৈছিলে তোমাৰ পৰা এক সন্তান উৎপন্ন হব আৰু গোটেই জাতিবিলাক আশীৰ্বাদ পাব। প্ৰভুৰ প্ৰশংসা হওক, হালেলুয়া, হালেলুয়া। তাতে কি হল যে আব্ৰাহামে ঈশ্বৰৰ আমন্ত্ৰণক স্বীকাৰ কৰিলে। প্ৰশ্ন হৈছে, ঈশ্বৰে যেতিয়া আপোনাক মহান জীৱনৰ কাৰণে আহ্বান কৰিব, তেতিয়া আপুনি সেই মহানতাৰ জীৱনৰ আমন্ত্ৰণক স্বীকাৰ কৰিবনে? তেওঁ ক'ব যে মই তোমাক মহানতাৰ কাৰণে আহ্বান কৰিছো, আৰু তা এই হাৰিটোৱে আপোনাৰ ভিতৰত কি সলনি আনিব? প্ৰশংসা হওক, মই আপোনালোকৰ সহায় কৰিব বিচাৰিছো, মই আপোনালোকলৈ এটি নিয়ম ক'ব বিচাৰিছো, তাক ব্যৱহাৰ কৰি আপুনি সেইটো হব পাৰে যিটো ঈশ্বৰে আপোনাক বনাব বিচাৰিছে। প্ৰভুৰ প্ৰশংসা হওক, কিমানে বুজিছে কওক যে মই সেইটো হৈ যাব পাৰো যিটো ঈশ্বৰে মোক বনাব বিচাৰিছে, যদিহে মই এই নিয়মটোক জানি লওঁ। আপোনালোক, যেতিয়া মই আপোনালোকক নিয়মটো কওঁ সেইটো বহুত গুৰুত্বপূৰ্ণ হয়, কিন্তু মই আপোনালোকলৈ সেই নিয়মক প্ৰয়োগ কৰিব নোৱাৰিম। প্ৰভুৰ প্ৰশংসা হওক, আপুনি নিজে এই নিয়মটোক ব্যৱহাৰ কৰিব লাগিব, আপোনাৰ ভিতৰত এই ভাৱনাবিলাকক বিকশিত হ'বলৈ দিব লাগিব, যিটোৱে আপোনাক আপোনাৰ মহানতাৰ কাৰণে ঠেলি দিয়ে, আপুনি জানেনে আপুনি এনে কিছুমান ভাৱনা কৰিব পাৰে যিটো নেকি আপোনাৰ চকুৰ পৰা টোপনি নাইকিয়া কৰি দিয়ে, লোকবিলাকে হতাশাৰ ভুল ধাৰণা বিকশিত কৰে, এইবিলাকৰ চকুৰ পৰা টোপনি গুচি যায়, সঁচা হয় নে নহয়? আপুনি ইতিবাচকভাৱে এনেধৰণৰ ভাৱনাবিলাকক বিকশিত কৰিব পাৰে, ডাঙৰ সপোনক পূৰ্ণ কৰিব পাৰে যিটোক আপুনি মানি চকুৰ পৰা টোপনি গুচি যাব আৰু তাক পূৰ্ণ কৰিবৰ কাৰণে আপুনি দৌৰি গুচি গৈ থাকিব। প্ৰভুৰ প্ৰশংসা হওক, হালেলুয়া। আৰু সেই নিয়মটো হৈছে চাওক আৰু জীয়াই থাকক, থকাজনক কওক চাওক আৰু জীয়াই থাকক। চাইছে কি নিয়ম হয়? চাওক আৰু জীয়াই থাকক, সৰল নিয়ম হয় কিন্তু বহুত শক্তিশালী হয়। যিটো আমি চাওঁ সেইটো আমি হৈ যাওঁ। আমি আৰম্ভ কৰোঁ গণনা পুস্তক 21:4 পৰা। গণনা পুস্তক 21:4 পৰা আছে, তেওঁবিলাকে ইডোম দেশ ঘূৰিবৰ অৰ্থে সুফাগৰৰ বাটেদি
এওঁবিলাকে কথা বতৰা কৰিছে ইজৰাইলৰ সন্তানবিলাকৰ বিষয়ে। যেতিয়া তেওঁবিলাকে মিছৰৰ পৰা ওলাই আহিছিল, পাছে তেওঁবিলাকে ইডোম দেশ ঘূৰিবৰ অৰ্থে সুফাগৰৰ বাটেদি হুৰ পৰ্বতৰ পৰা যাত্ৰা কৰিলে, আৰু বাটৰ কাৰণে লোকবিলাকৰ মন অতিশয় অধৈৰ্য হ'ল। যিটো চুক্তি আছিলে প্ৰতিজ্ঞাৰ দেশৰ মিছৰৰ মাজত, সেইটো কেৱল 40 দিনৰ আছিলে। ঈশ্বৰে তেওঁবিলাকক ঘূৰাই ঘূৰাই লৈ গ'ল আৰু 40 বছৰ লাগিলে। লোকবিলাকৰ মন বাটৰ কাৰণে অতিশয় অধৈৰ্য হ'ল। এনেকৈ বহুতৰ মনবিলাক অধৈৰ্য হৈ যায়, জগতৰ সমস্যাবিলাকক চাই, জগতৰ পৰিস্থিতিবিলাকক চাই, যে ইমান সময় কিয় লাগিছে, কিয় এনেকুৱা হৈছে। তেওঁবিলাকৰ মন বহুত ব্যাকুল হৈ যায়। এইবিলাকৰ মনো কি আছিলে? ব্যাকুল আছিলে। লোকবিলাকে ঈশ্বৰ ও মুচিৰ বিৰুদ্ধে কবলৈ ধৰিলে। আপোনালোকে জানেনে, যেতিয়া লোকবিলাকে কয়, সকলোতকৈ আগত তেওঁবিলাকে ঈশ্বৰৰ বিৰুদ্ধে কথা কয়, আপুনি মোৰ সৈতে এই ৰোগ কিয় দিলে, আপুনি এনেকৈ কিয় কৰিলে। এইবিলাকো এনেকৈ আছিলে সাংসাৰিক লোকবিলাক, এইবিলাক আত্মিক নাছিলে। তেওঁবিলাকে সাংসাৰিক বিবেকৰ আছিলে। সাংসাৰিক বিবেকৰ লোকবিলাক এনেকুৱাই হয়, সকলোতকৈ আগত ঈশ্বৰৰ বিৰুদ্ধে কবলৈ ধৰিব। এইবিলাকো এনেকুৱাই আছিলে, কওক যে মই এনেকুৱা নহয়, কি হয় কওক যে মই এনেকুৱা নহয়। জানে, যদি আপোনালোকে আছিলে তেনে কয় যে নহয়, এইটো ভুল পথ আছিলে। আৰু লোকবিলাকে ঈশ্বৰ মুচিৰ বিৰুদ্ধে কবলৈ ধৰিলে বোলে, অৰণ্যত মৰিবলৈ তোমালোক মিশ্বৰৰ পৰা আমাক কেলেই উলিয়াই আনিলা। বিশ্বাস যে ইয়াত তেওঁবিলাকে বহু বচন ব্যৱহাৰ কৰিছে। আপোনালোকে ধ্যান দি থাকিব লাগিব যে তেওঁবিলাকে বহু বচন ব্যৱহাৰ কৰিছে। যে প্ৰশ্ন হয়, মুচিৰ বাহিৰে আৰু কোন আছিলে? ঈশ্বৰ। যেনেকুৱা হয় নহয় মণ্ডলীবিলাক, মণ্ডলী লোকবিলাকৰ বিষয়ে কি ভাবি আছে, মণ্ডলী যিবিলাক নেকি ঈশ্বৰ হয়, যেতিয়া কলে মন্দিৰ ঈশ্বৰৰ মন, নাজানে আপুনি কি ভাবি আছে, কৈ আছে এই মণ্ডলীটোৱে। মণ্ডলী কোন হয়? মণ্ডলী যীশু খ্ৰীষ্ট হয়। নিজৰ শব্দবিলাকক ধ্যান দিয়ক। বহুতো সময় নিজে ঘৰত এনে সমস্যাবিলাক লৈ আহে, ঘৰত বহিয়ে সমস্যাবিলাক উৎপন্ন কৰি লয়। মণ্ডলীৰ লোকবিলাক এওঁবিলাক এনেকুৱা গ'ল, আৰু এই যি নেকি মণ্ডলী ধৰি ললে, নাজানে আপুনি কাৰ বিৰুদ্ধে কৈ আছিলে, কিয়নো মণ্ডলী কোন হয়? যীশুখ্ৰীষ্ট। খ্ৰীষ্টই কৈছিলে যে মণ্ডলী কাৰ হয়? মোৰ হয়, মই নিজৰ মণ্ডলীক বনাওঁ। কওক যীশুখ্ৰীষ্টই মণ্ডলীৰ, আৰু এই লোকবিলাক কোন হয়? যীশুখ্ৰীষ্টৰ। কাৰণে তেওঁবিলাকৰ নিচিনা নিৰ্বোধ হৈ নাযাব। তেওঁবিলাক কৈছে, তোমাৰ লোক, এতিয়া প্ৰশ্ন হয় কোন হয়? জন মুচি আছিলে আৰু আনজন কোন হৈ গ'ল? ঈশ্বৰ। কি নহওক সেইটো মোৰ বিষয় নহয়। ইয়াত কৈছে, আৰু লোকবিলাকে ঈশ্বৰ মুচিৰ বিৰুদ্ধে কবলৈ ধৰিলে বোলে, অৰণ্যত মৰিবলৈ কে মিছৰৰ পৰা আমাক কেলেই উলিয়াই আনিলা, কিয়নো আহাৰো নাই। কে মিছৰৰ পৰা আমাক কেলেই উলিয়াই আনিলা, কিয়নো আহাৰো নাই, পানীও নাই, আৰু আমাৰ মনে এই সামান্য আহাৰ ঘীণ কৰিছে। তাতিয়া যিহুৱাই লোকবিলাকৰ মাজলৈ পুৰণি ধৰুৱা হাঁহ পঠালে, তাতে সেইবোৰে দংশিল। ইজৰাইলৰ মাজত অনেক লোক মৰিল। এইটো পুৰণি নিয়ম পঢ়িয়ে ক'ব নালাগে যে প্ৰভুৱে হাঁহবিলাক পঠালে। আজি প্ৰভুৱে যি ধৰণে কথা বতৰা কৰে, সেইটো অলপ বেলেগ ধৰণৰ। মই প্ৰভু কিবা ভুল কৰিলোঁ কাৰণে এইটো ৰাতি সাপ আহি গ'ল, সকলোবিলাক নাভাবিব, ঠিক আছে, হেল্ল' থকাজনক কওক যে ঈশ্বৰে সাপ নপঠায়। এইটো বেলেগ সময় আছিলে, ঠিক আছে, অনুগ্ৰহৰ সময় হয়, প্ৰভুৰ প্ৰশংসা হওক। আমি কাহিনী পঢ়ি আছো, যেতিয়া আপুনি বাইবেল পঢ়া ৰাতিপুৱা আপুনি পুৰণি নিয়ম নপঢ়িব, ৰাতিপুৱা সময়ত আপুনি নতুন নিয়ম পঢ়ক। ৰাতিপুৱা যদি পুৰণি নিয়মৰ পৰা পঢ়ি লয়, নাজানো কি জাবৰ সোমাই যাব, যে ঈশ্বৰে হাঁপ সোমাই দিলে, প্ৰভুৱে হাঁহ পঠাই দিলে, সেইটো পুৰণি নিয়ম আছিলে, প্ৰভুৰ প্ৰশংসা হওক। এতিয়া যিহুৱাই লোকবিলাকৰ মাজলৈ পুৰণি ধৰুৱা হাঁহ পঠালে, তাতে সেইবোৰে দংশিলত ইজৰাইলৰ মাজত অনেক লোক মৰিল। পাছে লোকবিলাকে মুচিৰ ওচৰলৈ ঘূৰি আহি কলে, আমি গুপ্ত পাপ কৰিলো, কাৰণ আমি যিহুৱা আৰু তোমাৰ বিৰুদ্ধে কথা কলো। তেওঁবিলাক ইমান বুদ্ধিমান আছিলে যে তেওঁবিলাকে পাপ কৰিছে সেই কথা কলে, বুদ্ধি আছিলে, হব পালে তেওঁবিলাকে এনে অহাৰ কথা কৈ আছিলে। যেতিয়া হাঁপে দংশিলে, তেতিয়া তেওঁবিলাকৰ বুদ্ধি আহি গ'ল। নহয় কিছুমান বুদ্ধি পঢ়িহে আহে, নপৰাকৈ নাহে। আপোনালোকে সেনেকুৱা নহব, তেওঁলোকে শেষ নহয় তেতিয়ালৈকে আপোনালোক বুদ্ধি নাহবিলাকৰ সৈতে এনেকুৱাই হয়। যেতিয়া তেওঁবিলাকে কলে যে মুচিৰ ওচৰলৈ আহি আমি গোপতে পাপ কৰো, মানুহবিলাক এনেকুৱাই হয়, যেনেকে আমাৰ পালোকে কৈছে, নহয় কি কৰিছে কৈছে, ইতিহাস চাই পৰা সিফালে যায়, প্ৰথমে খোজকাঢ়ি গৈছিলে, এতিয়া প্লেনৰ দ্বাৰাই গৈছে আছে, আগতেও পৰিশ্ৰম কৰিছিলে, এতিয়াও কৰি আছে,
খোজকাঢ়ি গৈছিলে, এতিয়া প্লেনৰ দ্বাৰাই গৈছে আছে। আগতেও পৰিশ্ৰম কৰিছিলে, এতিয়াও কৰি আছে। 10 টকা ৰুটি খাই আছিলে, এতিয়া 5 ষ্টাৰত 500 টকা ৰুটি খাই আছে। কিন্তু সলনি হোৱা নাই, মানুহ তেনেকুৱা আছে। কাৰণে কৈছিলে যীশুখ্ৰীষ্ট যে তোমালোকৰ নতুন জন্ম হোৱাটো আৱশ্যক হয়। প্ৰশংসা হওক, কিয়নো মনুষ্য আৰু তাৰ উদ্দেশ্য বিলাকৰ পাছত আছিলে তেওঁবিলাকৰ, সেইটো আজিলৈকে সলনি হোৱা নাই। সেনেকুৱাই আছিল আৰু সেনেকুৱাই আছে, সেনেকুৱাই থাকিব। মনুষ্য সলনি হোৱা নাই। কব পাৰে, অ, মনুষ্য বহুত সলনি হৈ গৈছে। এতিয়া সলনি হল, তেওঁবিলাকে যিটো পাবলৈ বিচাৰিছিলে তাৰ পোৱাৰ পদ্ধতি সলনি হৈ গৈছে। যিটো পাবলৈ বিচাৰিছিলে সেইটো আজিও পাবলৈ বিচাৰিছে। প্ৰশংসা হওক, মাত্ৰ কেৱল সেই গতি সলনি হৈ গৈছে। কিমানে মোৰ সৈতে আছে মনুষ্য, ঠিক আছে, মই মনুষ্য নহয় হৈ কওক, ইমান ভাল কথা হয় যে মই মনুষ্য নহয়, নতুন জন্ম হোৱা, মই নতুন বিবেকৰ হওঁ কব লাগিব, ঠিক আছে। অন্যথা যিটো বিচাৰ আহিব সেইটো মনুষ্যৰ আহিব। কয় যে মই নাৰী হয় তেনে কোনটো বিচাৰ আহিব, শাড়ী পিন্ধিবৰ কাৰণে আহিব। যদি পুৰুষবিলাকে নাৰী হয় বুলি ভাবিবলৈ ধৰে তেন্তে তেওঁবিলাকৰ তাক পিন্ধিবলৈ মনত আহিবনে? পিন্ধিলে ময়ো ফ্ৰক পিন্ধি লওঁ বুলি লিপষ্টিক লগাই লওঁ, তেওঁ কি মানি লৈছে? সেইদৰে যদি আপুনি মনুষ্য পুৰুষ হয় বুলি মানি লয় তেনেহ'লে আমাৰ আপোনাৰ সেই সাংসাৰিক ভাৱনাবিলাক আহিব। মই মনুষ্য নহয়, মই আত্মিক বিবেকৰ হওঁ। আপোনালোক নহয় জানো যে সেয়ে যেতিয়া পুৰণি নিয়ম পঢ়ে, আপোনালোকে ভালকে পঢ়িব। পাছে লোকবিলাকে মুচিৰ গুৰিলৈ আহি কলে, আমি গুপ্ত পাপ কৰিলো কাৰণ আমি যীহু আৰু তোমাৰ বিৰুদ্ধে কথা কলো। এতিয়া তেওঁৰ আগত প্ৰাৰ্থনা কৰা, ঠিক আছে, এইবিলাকৰ এতিয়া বুদ্ধি আহি গল। যীহুৰ আগত হামবোৰ দূৰ কৰিবৰ নিমিত্তে প্ৰাৰ্থনা কৰিলে, জানিছিলে যে ঈশ্বৰ প্ৰেমী ঈশ্বৰ আছিলে। প্ৰভুৰ প্ৰশংসা হওক, জানিছিলে যে ঈশ্বৰ দয়ালু হয়, যে আমি বহু ওলট পলট কৰিলো কিন্তু তাক সকলোবিলাক ঈশ্বৰে নিয়ন্ত্ৰণ কৰি লব। ভুল তেনেকুৱাই হয়, আপুনি যিমানে ডাঙৰ ভুল নকৰক কিয়, এয়াই হেৰুৱাই নিদিয়ক কিয়, কিন্তু তেওঁ আপোনাৰ মহানতাৰ পথত লৈ আহিব। ঈশ্বৰ হয়, সেইটো কাৰণে নাভাবিব যে মই বহুত ডাঙৰ ভুল কৰি দিছো, মই মোৰ মহানতাৰ পথ আহিব নোৱাৰো, ভুল ব্যক্তিৰ সৈতে বিয়া পাতি ললো, মই এইটো কৰি দিলো, ঠিক আছে, এতিয়া সঠিক কৰি লওক, ঈশ্বৰৰ সৈতে চলিবলৈ আৰম্ভ কৰি দিয়ক। ঈশ্বৰে আপোনাক মহানতাৰ পথত ঘূৰাই লৈ আহিব। সৰল হয়, সেইটো কাৰণে নিজে হাৰ মানি নলব, কাৰণে যে কেৱল আপুনি ভুল কৰি লৈছে, আপুনি এটা বহুত ডাঙৰ কিবা কৰি দিছে, ঠিক আছে, সেইটো কাৰণে নিজে হাৰ মানি নলব, কাৰণে যে কেৱল আপুনি ভুল কৰি লৈছে, আপুনি এটা বহুত ডাঙৰ কিবা কৰি দিছে, ঠিক আছে, ঈশ্বৰ হয়, তেওঁ বুদ্ধিমান ঈশ্বৰ হয়, আমাৰ সকলো ভুলবিলাকক দায়বদ্ধতাত লৈছে, মানে বুজি পাইছে। হেল্ল', কিমানে সন্তান জন্ম হ'লে এইটো গম পায়, 3টা গিলাচ ভাঙিবই। আপুনি জানিছিলে যে সন্তান জন্ম হৈছেতো ভাঙিবই, ইতিমধ্যে হিচাপ কৰি ৰাখিছে যে ইমানটো ভাঙিবই। এতিয়া মোৰ হিৱাই যেতিয়া ভাঙিলে, মই ক'লো ঠিক আছে, প্ৰথমটো ভাঙিলে মই ক'লো ঠিক আছে, প্ৰথমটো ভাঙিলে, অলপ দিনৰ পাছত দ্বিতীয়টো ভাঙিলে, মই ক'লো ঠিক আছে, দ্বিতীয়টো ভাঙিলে। সৰল, প্ৰভুৰ প্ৰশংসা হওক, ঈশ্বৰে জানে যে আমি কোনটো নিৰ্ভৰতাৰ কাৰ্য কৰিম, কোনটো ভুল কৰিম। তাৰ পাছতো বুদ্ধিমান হয়, ইমান শক্তিশালী হয়, তেওঁ আমাক মহান বনাব পাৰে, হালেলুয়া। সেই কথা হয় যিটো ঈশ্বৰৰ বিষয়ে মোক উৎসাহিত কৰে, মই ইমান যে ভুলৰ পাছতো মোক টানি ঘূৰাই তাৰ পথত ৰাখিব পাৰে। প্ৰভুৰ প্ৰশংসা হওক, হালেলুয়া। কাৰ শুনিম? কেৱল আপোনাৰে শুনিম, হয়নে নহয়? আৰু কতো শক্তি নাই, কোনো শক্তি নাই যে আপোনাৰ ভুল আৰু তাৰ বাহিৰেও চাওক, মনুষ্যই পাপ কৰিলে, যেন বাৰীত ঈশ্বৰৰ নুশুনিলে, ঈশ্বৰে ভাৱবাদীবিলাকক পঠিয়াই থাকিলে তেওঁবিলাকে মাৰি থাকিলে আৰু ক'লে এদিন মই মোৰ পুত্ৰক পঠাম, মই তোমালোকক ক্ৰয় কৰি লওঁ। প্ৰভুৰ প্ৰশংসা হওক, হালেলুয়া। ভুল, আমাৰ নিৰ্ভৰতাই ঈশ্বৰক ৰখাব নোৱাৰিলে আমাৰ জীৱনত তেওঁৰ আঁচনিক পূৰ্ণ কৰিবৰ পৰা, তথাপিও আমাক তেওঁৰ সৈতে একতাত লৈ আহিলে। প্ৰভুৰ প্ৰশংসা হওক, আমাক তেওঁৰ উত্তৰাধিকাৰী বনাই ল'লে, হালেলুয়া। পাৰে আমি হ'বলৈ বিচৰা নাছিলো, ভুল নিৰ্ভৰতা কৰি সুখী আছিলো, কৈছিলো যে মনুষ্য ভুলৰ এক পুতলা হয়, যদি ভুল নকৰেতো কি হব, যি আহিছো কালি মৰিম, আমি সেই সকলো নিৰ্ভৰতাৰ কথা কৈ আছিলো। ঈশ্বৰে কলে যে একো কথা নাই, তোমালোকক সহায় কৰি আছো, প্ৰেম, প্ৰভুৰ প্ৰশংসা হওক। জানিছিলে যে সকলো ভুল কৰাৰ পাছতো ঈশ্বৰ মংগলময়,
আগতে উলট পুলট করেছিলে, আপনাদের জানে নহয় জানো, আগতে উলট পুলট করে আহিছিলে তো প্রভুয়ে বসালে আর জানিছিলে, কথা নাই প্রভুয়ে বসাই লব, প্রভুর ওসরত যান। পাঁচে লোকবিলাকে মুচির গুড়ি লই আহি কলে, আমি গুপ্ত পাপ করিলো, কারণ আমি জিহু আর তোমার বিরুদ্ধে কথা কল, আমার ওসরের পরা জিহুয়ায় হাঁপবুর দূর করিবর নিমিত্তে তুমি তেওঁর আগত প্রার্থনা করা। তাতে মুচিয়ে লোকবিলাকর নিমিত্তে প্রার্থনা করিলে। তার পাছত পাঁচে জিহুয়ায় মুচ কাহিনীর হারাংশ এইটুয়ে, বাকি সকল এরি দিও। পাশে জিহুয়াই মুচিক কলে, তুমি এটা পুরনি ধরুয়া হাঁপ হাজি এডাল খুঁটির উপর নিশান স্বরূপে তুলি রাখিবা, তাতে হাঁপে দংখা যি কোনো মানুহে তালই চাব, সেইজন জীব, আর এইটুয়ে আজি আমার যে বিষয় হয়। চাওক আর জিয়াই থাক, প্রশংসা হো। ওসর থকাজনক কও, চাওক আর জিয়াই থাক, চাওক আর জিয়াই থাক। আপনি সঠিক চাব তেনহলে সঠিক করিব, সঠিক করিব তেনহলে আপনি জিয়াই থাকিব। এইবিলাকক একুয়ে করবলগিয়া নাছিলে, কেবল তেওঁবিলাকে চাবলগীয়া হয়েছিল। ভাবি চাওক, একুয়ে নকরিলে, একুয়ে নকলে তেওঁবিলাকে চাইছিলে আর জিয়াই আসিলে। আমি বাক্য পড়ু, ইব্রি 12:2। আর মোর বিশ্বাসর আদি আর সিদ্ধকর্তা যিশুলৈ চাই থাকু হক হয়। তেওঁ আমাক কৈ আছে যে আমি কি করিব লাগিব। আমি বিচারো যদিহে আমি আমার পৃষ্ঠভূমির নিচিনা নাভাবো, তেনহলে আমি কার ফালে চাব লাগিব, যিশুর ফালে। ইয়া যেটা শব্দ আছে যিশুলৈ চাই থাকু হক, আর চাই থকাটো যত আমি চাই আসিল তারপরা দৃষ্টি গুছাই যিশু দৃষ্টি লগাই রখা। আমি কিবা এটা তো চাই আসু, কিবা এটা আমি চাইয়ে আসু তো হয় না নহয়। কি কয় আছে যে যত তোমালোকে চাই আসা তারপরা চাই থাকক, তারপরা চুয়া এরি যিশুলৈ চাই থাকক। জানে যে যিশুলৈ যদি চাই থাকে তেনেহলে আপনি জিয়াই থাকিবলৈ আরম্ভ করে দিব, আপনি সফল হবলৈ আরম্ভ করে দিব। প্রভুর প্রশংসা হো, হালেলুয়া, হালেলুয়া। আপনার কার্য হয়েছে যিশুক দেখি থকা। যদি আমি কথা বতরা করে থাকো যিশুলৈ যাওয়াটো, তো এইটো নহয় যে যিশুর ফটো লগাই যিশুক চাই আছে, নহয়। 4:12। কিয়নো ঈশ্বরের বাক্য জিয়া কার্যসাধক আর আটাই দুধরিয়া তরোয়ালতকৈ চোকা, প্রাণ আর আত্মা গাঁঠি আর মজা এই সকলকে ভেদ করালৈকে, বিন্ধুতা আর মনের ভাবনা আর অভিপ্রায়কো চিনুতা। প্রভুর প্রশংসা হোক। কইছে যে ঈশ্বরের বাক্য জীবিত হোক, ঈশ্বরের বাক্য জীবিত হোক আর প্রবল হোক। জানে যে আপনার কি ভাবি আছে, জানে যে আপনি ভাবি আসলে আপনি মহান হব নোয়ারে, জানে যে যদি মোলে চাই থাকে তেনে মোর বাক্য তোমার ভিতর গই অপারেশন করিব, থকাটো সকলবিলাক বিচারক বাহির উলিয়াই মোর বিচারক হুমুয়াই দিব। এইটো কেবল ঈশ্বরের বাক্যর হইতে সামর্থ্য আছে। লাগিছিল যে আপনি মহান হব নোয়ারিব, ভিতর কোনো মঙ্গলময় কথা নাই। ঠিক আছে, ঠিক আছে, তোমায় কি করে থাকিবা, মোর মূলে চাই থাকা আর মোর বাক্য তোমার ভিতর যাব। মোর বাক্য কি হয়, জীবিত হয়, বল হয় আর দুধরে তরোয়ালতকৈ চোকা হয়, প্রাণ আর আত্মা গাঁঠি আর মজা এই সকলকে ভেদ করালৈকে, বিন্ধুতা আর মনের ভাবনা আর অভিপ্রায়কো চিনুতা। জানে যে আপনি কি ভাবে, আপনার সেই ভাবনা সলনি করব বিচারিছে, কারণে নিজের বাক্য বনাইছে। বাক্য আপনার ভিতর সুমাই সেই দরিদ্র ভাবনা গুছাই বৃদ্ধির ভাবনা চিন্তা ভরাই দিয়ে, আমার বিচারক উলিয়াই সুস্থতার বিচারক সুমুয়াই দিব, বিচারবিলাক গুছাই মহানতার বিচারবিলাক সুমুয়াই দিয়া। হালেলুয়া। তো আপনার কার্য কি হয় চুয়া, কার্য কি হয় চুয়া, বাক্যর এই সেবা তাত পূর্ণ হব পারে। নাচাব যে মই দরিদ্র পরিয়ালৰ পৰা আহিছো, নাচাব যে সমস্যাৰ মাজেদি আহিছো, কি চাব লাগিব সত্যতাৰ। প্ৰশংসা হোক, হালেলুয়া। হাতবিলাক উতলি লওক, পৰভাষাত প্ৰাৰ্থনা কৰক, পৰভাষা কওক, ভাষা কওক। হালেলুয়া। প্ৰভুৰ প্ৰশংসা হোক। গৌৰৱ ময়ত উপহার দশমভাগ আশীর্ব দিবলৈ হয় আনন্দর হইতে, কেনেকৈ আনন্দর হইতে। ধন্যবাদ। ধন্যবাদ দিছো ঈশ্বর, উপহারক আনিবলৈ সুযোগ, উপহার আপনার আত্মা দ্বারা পবিত্র হয়। ধন্যবাদ, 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 আমি দিছো তাক, ইয়ার বৃদ্ধি হওয়া হৈছে, দ্রুতভাবে আহিছে। ধন্যবাদ প্রভু, ধন্যবাদ, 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 ধন্যবাদ দিছো, ধন্যবাদ দিছো।
উপহার উপর আপনার আশীর্বাদ আহ্বান করছো, বৃদ্ধি হওয়ার নিয়মের কথা কইসু, রাজ্য শুভবার্তার বিস্তারের ভাবে যীশু খ্রিস্টর নামত আমেন। পারে গৌরব প্রশংসা হোক। আপনারা কেতিয়া উদ্ধার গ্রহণ করা নাই, আপনার কেতিয়াও নিজের হৃদয়ত যীশুক হৃদয়ত খ্রিস্ট হিসাবে গ্রহণ করা নাই, কেতিয়াও যদি বা যীশুখ্রিস্টর এই জীবন অনুভব কথা বতরা করে আসু, আপনার ক্ষণ হয় এই শব্দবিলাক কোক, হে প্রভু ঈশ্বর, মই যীশুখ্রিস্টত বিশ্বাস করু, ঈশ্বরের পুত্র বিশ্বাস করু, মোক বসাবর কারণে মরিলে, বিশ্বাস করো যে ঈশ্বরে তেও মৃতবিলাকর মাজর পরা তুলিলে, তেও আজি জীবিত আছে, নিজের মুখেরে অঙ্গীকার করিছো যীশুখ্রিস্ট মোর জীবনের প্রভু হয়, আজির দিনরে পরা তেও মোর বিশ্বাসের দ্বারা মই অনন্ত জীবন গ্রহণ করিছো, হৃদয় মোর আত্মা ধন্যবাদ প্রভু, মোর আত্মাক বসবার ভাবে মোর ভিতর অনন্ত জীবন আছে, মই ঈশ্বরের একজন সন্তান হই, নতুন জন্ম পোৱা হয়, ধন্যবাদ প্রভু। যদি আপনার এতিয়া এই প্রার্থনাটো কইছিলে ঈশ্বর হইতে, তেনে আপনাদের অভিনন্দন জানাই, ঈশ্বর আপনাদের থিয় হব পারে, ঈশ্বরক ধন্যবাদ দিম। ঈশ্বরের প্রেম, প্রভু যীশু খ্রিস্টর অনুগ্রহ আর পবিত্র আত্মার সহভাগিতা আমার হইতে সদা সর্বদা হয়ে থাক, যীশুর নামত আমেন। মঙ্গল আর দয়া মোর জীবন নিবাস করিব, মই চিরকাল যিহোয়ার গৃহত নিবাস করে থাকিম, যীশু খ্রিস্টর নামত আমেন। আনন্দ কর, বাক্যই কার্য করে। और मैंने आपसे कहा था कि हमारा विशेष रीच आउट वर्ल्ड डे होगा, ये सुनिश्चित करो कि आप उसकी योजना बना रहे हैं। ये कुछ महीनों के बाद है, परंतु इतनी विशाल चीज की प्लानिंग करने के लिए लंबा समय लगता है। हम वास्तविकता संग्रह को लेकर जा रहे हैं पूरे विश्व में, वास्तविकता संग्रह को हर जगह, हर देश में, हर शहर में, हर गांव में, सारी बस्तियों में, ट्रेन्स में, बसेस में, स्कूलों में, हाईवेज पे और बाड़ों में, हम परमेश्वर के वचन को हर एक के लिए उपलब्ध करना चाहते हैं, और हम इन्हें दे रहे हैं उनकी भाषा में, वो भाषा जो वो अच्छे से समझते हैं। तो उसकी योजना बनाइए और उसका एक भाग बनिए। इसे समझिए, हम अरबों कॉपीज की बात कर रहे हैं पूरे विश्व में। तो बड़ी योजना बनाइए जितनी आप बना सकते हैं, यही मैं आपसे कहूंगा। इतना बड़ा करिए जितना आप बड़ा कर सकते हैं। कितनी कॉपीज आप स्पॉन्सर कर सकते हैं, कितनी कॉपीज, ये आपके ऊपर है, आप चुनिए कितनी कॉपीज आप स्पॉन्सर करने वाले हैं। पर ये सुनिश्चित है कि हम पूरे विश्व में अरबों कॉपीज ले जा रहे हैं। हम 10 अरब से ज्यादा कॉपीज को देख रहे हैं। हमारे पास बच्चों के लिए है, हमारे पास टीनेजर्स के लिए है, हमारे पास वयस्कों के लिए है, और हमारे पास ब्रेल वर्जन में भी है। ये बहुत ही विशाल होने वाला है। इसमें से आधी कॉपीज हम प्रिंट करने वाले हैं और आधी कॉपीज डिजिटल फॉर्मेट्स में होगी। पर आप जानते हैं कि डिजिटल फॉर्मेट्स हमेशा इससे ज्यादा हो सकते हैं, तो वो ज्यादा मुश्किल नहीं है। पर वो प्रिंट कॉपी है जिसमें ज्यादा समय लगता है। यही कारण है कि हम अभी शुरुआत कर रहे हैं। सुनिश्चित करो कि आप प्रिंट कॉपी में निवेश कर रहे हैं, ये बहुत जरूरी है सुसमाचार प्रचार के लिए, बहुत जरूरी। तो चलिए इसे करते हैं, चलिए इसे करते हैं परमेश्वर के लिए। तो वो 4 महत्वपूर्ण एक्शंस है जो आप आज और हर रोज करते हैं उस महान और महिमामय दिन तक। पहला है, हर रोज प्रार्थना करिए। जुड़िए हमारे साथ 1 बिलियन मिनट्स प्रेयर मार्च में, और यहाँ पर जुड़ने के लिए आप जा सकते हैं 1 बिलियन मिनट्स.org, और हर रोज 15 मिनट प्रार्थना करिए। अपने हर मिनट को विश्व के देशों के लिए और आत्माओं के लिए जोड़ दीजिए। दूसरा, वास्तविकता संग्रह कॉपीज को सारी भाषाओं में और सारी कैटेगरीज में आप स्पॉन्सर करिए। स्पॉन्सर करिए भाषा को, स्ट्रीट डिस्ट्रीब्यूशन को, और रीच आउट वर्ल्ड डे को। तीसरा है, जुड़ जाओ,
रीच आउट वर्ल्ड डे की महान वर्कफोर्स का एक सक्रिय भाग बन जाइए, वास्तविकता संग्रह को डिस्ट्रीब्यूट करने के लिए एक मिशनरी बन जाइए और बहुत सारी सेवाओं में आज ही जुड़ जाइए। चौथा है जोड़ो। जैसे आप जुड़े हैं, आप अपने मित्रों को, परिवारों को, सहकर्मियों को, संस्थानों को हमारे साथ पार्टनर बनने के लिए जोड़ देते हैं ताकि हम वास्तविकता को पूरे विश्व में ले जाए। ये है वास्तविकता संग्रह को पृथ्वी के छोर तक ले जाना। रीच आउट वर्ल्ड की और अधिक जानकारी के लिए आप हमें नीचे दिए गए नंबरों पे कॉल कर सकते हैं या विजिट करें www.reachoutworld.org।